যেহেতু আমাৰ বহাগ বিহু আহি কাষ চাপিলেহি আৰু আমি বহাগ বিহুতনো কেনেদৰে ষ্টাইল কৰি যাব পাৰোঁ এযোৰ অসমীয়া মেখেলা চাদৰ পিন্ধি everyone, welcome back to my YouTube channel Stay Stylish with me আৰু মই দিজুমনি আপোনালোক সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যেহেতু আমাৰ ৰঙালী বিহু আহি কাষ চাপিলেহি আৰু ৰঙালী বিহুতনো আপোনালোকে কেনেদৰে ষ্টাইল কৰি যাব পাৰিব তাৰে ওপৰত ভিত্তি কৰি মই আজি এটা মেকআপ লুক ক্ৰিয়েট কৰিছোঁ আৰু আগতেও মই দুটামান ভিডিঅ' দিছোঁ আপোনালোকক আৰু আপোনালোকে কেনেদৰেনো ড্ৰেছ আপ কৰিব তাৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম তাৰ পৰা আপোনালোকে চাব পাৰিব তেন্তে বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ হেল্ল' এভৰিৱান আৰু মই ফাৰ্ষ্ট প্ৰডাক্টটো লৈছোঁ গোলাপ জল আৰু গোলাপ জল আপোনাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয় আৰু চেনচিটিভ স্কিনৰ কাৰণেও বহুত বেছি ভাল হয় আৰু আপোনাৰ স্কিনখন সদায় টাইট হৈ থকাত গোলাপ জলে সহায় কৰে ময়শ্চাৰাইজাৰৰ বাবে মই লৈছোঁ হিমালয়া বেবী ক্ৰীম আৰু বেবী ক্ৰীমটো মই অকণমান লৈ লৈছোঁ আৰু এতিয়া মোৰ স্কিনখনত মই ধুনীয়াকৈ লগাই ল'ম নেক্সট প্ৰডাক্টটো মই লৈছোঁ হুডা বিউটিৰ প্ৰাইমাৰ আৰু প্ৰাইমাৰে আপোনাৰ স্কিনৰ অপেন প'ৰ্ছবোৰ ক্ল'জ কৰে আৰু আপোনাৰ যিবোৰ মেকআপ ইউজ কৰিব সেইবোৰ স্কিনৰ ভিতৰত সোমাই নোযোৱাত সহায় কৰে আপোনালোকে দেখিছে মোৰ স্কিনখনত কেইটামান পিম্পলছৰ দাগ লগতে অলপ ডাৰ্ক চাৰ্কেল আছে তাৰ বাবে মই লৈছোঁ এতিয়া চুইচ বিউটিৰ কনচিলাৰ পেলেট আৰু তাৰ পৰা মই অৰেঞ্জ কেৰেক্টাৰটো লৈ মোৰ য'ত ডাৰ্ক স্পট আছে তাত মই লগাই লৈছোঁ অৰেঞ্জ কেৰেক্টাৰটো আৰু দেখিছে মই আঙুলিৰে ব্লেণ্ড কৰিছোঁ আৰু এইটো ক্ৰিমি টেক্সচাৰ হয় ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে আপোনালোকে দেখিছে অৰেঞ্জ কেৰেক্টাৰটো লগোৱা হোৱাৰ পিছত এতিয়া মই লৈছোঁ এটা ডাৰ্ক কালাৰৰ কনচিলাৰ আৰু ডাৰ্ক কালাৰৰ কনচিলাৰটো লৈ পেলাই মই ধুনীয়াকৈ অৰেঞ্জ কেৰেক্টাৰ যিটো লগাইছিলোঁ সেই তাৰ ওপৰে মই লগাইছোঁ আপোনালোকে দেখিছে আৰু আপোনালোকৰ স্কিনৰ অনুযায়ী আপুনি ডাৰ্ক কালাৰ ল'ব ডাৰ্ক কালাৰ ল'লেহে আপোনাৰ স্কিনত থকা ডাৰ্ক স্পটবোৰ হাইড হ'বলৈ সহায় হয় চেম পেলেটৰ পৰাই মই লৈছোঁ এইবাৰ লাইট কালাৰৰ কনচিলাৰ যিটো মোৰ স্কিনৰ লগত মিলি যায় আৰু দেখিছে মই ধুনীয়াকৈ আঙুলিৰে সেই কনচিলাৰখিনিৰ পৰা গোটেই ফেচখনতে ব্লেণ্ড কৰিম আৰু তেতিয়া মোৰ ডাৰ্ক স্পটবোৰ গোটেই নাইকিয়া হৈ যাব আপোনালোকে দেখিব
এয়া মই লৈছোঁ লেকমিৰ এটা ফাউণ্ডেশ্যন আৰু তাৰ পৰা মই অকণমান ব্ৰাছৰ সহায়তে মোৰ গোটেই ফেচখনত মই অকণমান ফাউণ্ডেশ্যন লগাই ল'ম। এতিয়া মই এটা পাফ লৈছোঁ আৰু পাফটো মই অকণমান গোলাপ জলত ডেপ কৰি লৈছোঁ আৰু এতিয়া মই ধুনীয়াকৈ ব্লেণ্ড কৰিছোঁ, দেখিছে। এইবাৰ মই লৈছোঁ NY কণ্টুৰ আৰু NY কণ্টুৰটো হৈছে একেবাৰে ক্ৰিমি টেক্সচাৰ হয়। এয়া দেখিছে মই ধুনীয়াকৈ লগাই লৈছোঁ। মই এই কণ্টুৰটো বহুত বেছি ভাল পাওঁ আৰু মই প্ৰত্যেকটো ভিডিঅ'তে এইটো কণ্টুৰেই ইউজ কৰিছোঁ। দেখিছে মই আঙুলিৰে ধুনীয়াকৈ ব্লেণ্ড কৰিছোঁ, ব্ৰাছৰ সহায়ো নালাগে, আপুনি আঙুলিৰে ব্লেণ্ড কৰিব পাৰে। এইবাৰ মই লৈছোঁ এটা ক্ৰিমি লিপষ্টিক আৰু ক্ৰিমি লিপষ্টিকটো মই এনেদৰে দুয়োখন গালত লগাই লৈছোঁ আৰু এতিয়া ধুনীয়াকৈ ব্লেণ্ড কৰিম। এয়া দেখিছে মই আঙুলিৰ সহায়তে ব্লেণ্ড কৰিছোঁ আৰু ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে। নেক্সট প্ৰডাক্টটো মই লৈছোঁ জনচন বেবী পাউডাৰ আৰু বেবী পাউডাৰটো মই অকণমান হাতত ওলাই লৈছোঁ। ওলাই লৈ এডাল ব্ৰাছৰ সহায়ত মই ধুনীয়াকৈ মোৰ গোটেই ফেচখনত নেকত মই ধুনীয়াকৈ লগাই লৈছোঁ, যাতে মোৰ ফাউণ্ডেশ্যন গোটেইখিনি ছেট হৈ থাকে সেইবাবে। এইবাৰ মই লৈছোঁ চুইচ বিউটিৰ হাইলাইটাৰ আৰু চুইচ বিউটিৰ হাইলাইটাৰটো মই ছেম ব্ৰাছৰ সহায়তে গোটেই ফেচখনতে লগাই ল'ম আৰু এই চুইচ বিউটিৰ এই হাইলাইটাৰটোৱে আপোনাৰ যেতিয়া গোটেই ফেচখনত লগাব তেতিয়া যেতিয়া আপোনাৰ স্কিনখনত লাইটৰ পোহৰ পৰিব আপোনাৰ স্কিনখন শ্বাইনিং কৰিব। আৰু ছেম হাইলাইটাৰটোৱে মই ফেন ব্ৰাছৰ সহায়ত এনেদৰে লগাই ল'ম। নেক্সট প্ৰডাক্টটো মই লৈছোঁ ব্লু হেভেনৰ কাজল আৰু এডাল আইব্ৰ' ব্ৰাছৰ সহায়ত মই এতিয়া এই কাজলটোৰে আইব্ৰ' আঁকিম। আপোনালোকে দেখিছে মই কেনেদৰে আইব্ৰ' আঁকিছোঁ। আইশ্বেডোৰ বাবে মই লৈছোঁ ৰিভাৰ্চেল বিউটি গজাৰ্টৰ আইশ্বেডো পেলেট আৰু মই এতিয়া এই কালাৰটোৰ সহায়তে মই গোটেই লগাই ল'ম। দেখিছে কি ধুনীয়াকৈ ইয়াৰ টেক্সচাৰটো বহুত বেছি ধুনীয়া হয়, এবাৰতে কি ধুনীয়া কালাৰ আহিছে আৰু ইয়াক ব্লেণ্ড কৰোঁতে তলত পৰি যোৱা নাই। আৰু ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম বাৰু। এইটো মই লৈছিলোঁ এমাজনৰ পৰা, বহুত বেছি ভাল হয় আইশ্বেডো পেলেটটো। যদি আপুনি নতুনকৈ আইশ্বেডো ল'ম বুলি ভাবি আছে, যদি ভাবি আছে যে কেনেকুৱা আইশ্বেডো মই লওঁ, তেতিয়াহ'লে মই ইয়াৰ লিংকটো দি দিম, আপুনি এনেকুৱা ধৰণৰ আইশ্বেডো ল'ব পাৰিব। আৰু ইয়াৰ প্ৰাইচটো বহুত বেছি নহয়, 500ৰ কম আছিলে। আৰু চিমাৰী এই আইশ্বেডো পেলেটৰ পৰা মই লৈছোঁ চিলভাৰ কালাৰৰ আইশ্বেডোটো আৰু আঙুলিৰে মই ধুনীয়াকৈ মাজৰ ডোখৰত লগাই ল'ম। এয়া দেখিছে কি ধুনীয়াকৈ লগাই লৈছোঁ।
দুটা কালাৰ মই এতিয়া ব্ৰাছৰ সহায়ত মিলাই লৈছো এয়া দেখিছে এইবাৰ মই লৈছো আইলাইনাৰৰ বাবে লেকমি আইলাইনাৰ আৰু এতিয়া মই আইলাইনাৰ আঁকিবলৈ লৈছো আৰু মই উইংক আইলাইনাৰ আঁকিম নেক্সট প্ৰডাক্টটো মই লৈছো কাজল আৰু এডাল হৈছে এনৱাই কাজল আৰু এতিয়া মই ধুনীয়াকৈ ৱাটাৰ লাইনত ধুনীয়াকৈ লগাই লম আৰু সেম পেলেটৰ পৰাই মই ডাৰ্ক পিচ কালাৰটো লৈ এয়া কাজলৰ দৰে দৰে এনেকৈ স্মাচ কৰিছো আৰু আপোনালোকে এনেদৰে স্মাচ কৰি ল'ব তেতিয়া চকুটো দেখিবলৈ বহুত বেছি ধুনীয়া লাগে যেটো লিপষ্টিক মই ব্ৰাছৰ বাবে ইউজ কৰিছিল আৰু সেই সেম লিপষ্টিকটোৱে মই আজি লিপছতো লগাম আৰু এটো হৈছে ক্ৰীমি লিপষ্টিক আৰু কালাৰটো বহুত বেছি ভাল লাগে আপোনালোকে দেখিছে কালাৰটো ইয়াৰ ৰজি ৰেড টাইপৰ কালাৰটো হয় আৰু সেম হাইলাইটাৰটোৱে মই এবাৰ অকমান নাকৰ আগত আৰু ইয়া লিপছৰ মাজত আৰু থুতুৰিত অকমান লগাই লৈছো আৰু ইফালে আইব্ৰোৰ তলত মই এনেকৈ লগাই লৈছো যাতে আপোনাৰ স্কিনখনত হাইলাইট হৈ থাকে সেইবাবে আৰু এইফালে মই লৈছো এবাৰ মাস্কাৰা আৰু এটো লৈছো মই সুইচ বিউটিৰ আৰু আজি মোৰ ফাইনেল লুক ৰেডি হৈ গ'ল এয়া আপোনালোকে যদি ভিডিওটো চাই ভাল পালে তেন্তে লাইক এটা লগতে কমেন্ট এটা লগতে সাবস্ক্ৰাইব কৰি শেয়াৰ কৰি দিব আপোনাৰ বন্ধু ফ্যামিলিৰ মাজত তেন্তে আজিলৈ বাই বাই পুনৰ নতুন ভিডিঅ লৈ আপোনালোকৰ মাজলৈ আহিম বাই বাই